এইফালে এইটো পোৱালি চাওক এইটো মতা পোৱালি একদম এইটো হেঁচা খাই গ'ল দিছেনে এইটো দেখিছে সৰু পোৱালি খোৱালি বেলেগ কথা ডাঙৰ পোৱালি মতা পোৱালি আছিলে কাৰ বন্ধুসকল মই এনে এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি ফাৰ্মৰ একেবাৰে গঁৰালৰ ভিতৰৰ পৰা ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আজি ৰাতিপুৱা শুই উঠি এটা বহুতেই বেয়া খবৰ পাইছোঁ আমাৰ মাক চাবলৈ কথাছিলোঁ ৰাতিপুৱা সময়ত মই অকণমান যিহেতু দেৰিকৈ উঠোঁ সেইবাবে মায়ে চাই চাবলৈ পঠাইছিলোঁ ফাৰ্মত যিহেতু গাহৰি জগিলে যোৱাকালি আজি আজি দুদিন হ'ল জগা দুদিন মানে এদিন হৈছে আৰু পাৰ হৈছে তাৰপিছত পোৱালিকেইটা ঠিকে ঠাকে দিলে দিয়াৰ পিছত এৰাতি গ'ল এৰাতি যোৱাৰ পিছত পিছদিনা এই ৰাতিপুৱা এটা পোৱালি এজনী গাহৰি বাৰটা দিছিলে ট'টেল তাই পোন্ধৰ তাৰিখৰ দিনা ৰাতি জগিছিলে তাৰপিছত গোটেইকেইটা পোৱালি সমানেই ধুনীয়া চাইজো আছিলে পোৱালি একো মৰিবলগীয়া পোৱালি নহয় ইয়াৰে এই গাখীৰটো খোৱা মুখৰ পোৱালি এটা ডাঙৰ পোৱালি এটা আছিলে এই হেঁচি মাইলৈ বন্ধুসকল এইটো কি কাৰণে হৈছে মই সকলো কথা ক'ম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব যিহেতু গাহৰি ফাৰ্মৰ এটা বৈজ্ঞানিক ৰুমৰ ষ্টেণ্ডাৰ্ড চাইজ আছে যিটো চাইজ হৈছে সাত বাই চৈধ্য হ'ব লাগে একচুৱেলি গঁড়ালৰ প্ৰপাৰ জগাৰ গঁড়ালৰ কিন্তু মোৰ গঁড়ালবিলাকৰ চাইজবিলাক তিনেই সৰু হৈছে মই ঠিক প্ৰথম বনাওঁতে জনা নাছিলোঁ সেইবাবে মোৰ বহুতো অসুবিধাও হৈছে মোৰ গোৱালবিলাকৰ ছাইজবিলাক যিহেতু ছয় বাই ন তেনেকুৱা আছে আৰু তাতে মই পোৱালিৰ বাবে কীপ্ৰম এটা বাঁহেৰে বনাই দিছোঁ সেই বনাই দিয়াৰ বাবে জেগাডোখৰ নিচেই সৰু হৈ পৰিছে আৰু নিচেই সৰু হৈ দিয়াৰ কাৰণে এটা পোৱালি আজি মই অকালতে হেৰুৱাবলৈ হৈছে যিহেতু এইটো এটা ডাঙৰ লছ বুলি ক'ম যিহেতু গাহৰি যিমানে আপুনি পোৱালিকেইটা পোৱালিৰ ওপৰতে নিৰ্ভৰ কৰে যিমানেই পোৱালি বচাব পাৰিব আপোনাৰ সিমানেই প্ৰফিটটো থাকে যিহেতু এটা পোৱালি নাই কমেও ছহেজাৰ হয় সেইবাবে লোকচান হৈছে কিনো কৰিব মনটো খুবেই বেয়া লাগিছে ৰাতিপুৱাই ৰাতিপুৱা সন্দেহকত মানে মই মই নিজে নাহোঁ মই মাক পঠাওঁ চাবৰ কাৰণে মই আঠটামান বজাত একেবাৰে দানাৰ সৈতে গুচি আহোঁ তো ভিডিঅ'টো চাই যাওক শেষলৈকে ত' দেখিছে গাইজ এইটো গঁড়াল বহুতো পুৰণা হৈছে এইটো হ'ল আজি আঢ়ৈ বছৰ তিনি বছৰে কমপ্লিট হ'ব হ'ল আৰু এই এনেকৈ এই গঁড়ালটো তেনেকৈ দি দিছোঁ যিহেতু কীপ্ৰমৰ ব্যৱস্থা নাই আৰু এইকেইটা এইটো গঁৰাল আপোনালোকে কেতিয়াও ভুল নকৰিব গঁড়ালৰ চাইজ টেন বাই টেন কৰিব নহ'লে বা সাত বাই চৈধ্য কৰিব তেনেকুৱা কৰিলে খুবেই ভাল হয় আৰু এনেকুৱা সৰু গঁড়ালত যিহেতু গাহৰিজনী যথেষ্ট ডাঙৰ এক কুইণ্টেল ষাঠি কেজিৰ ওপৰত হ'ব সেই গাহৰিজনীয়ে ঘূৰিবৰ কাৰণে জেগাই নাপায় নিচেই গঁৰালটো চুটি সৰু আৰু ইয়াত দেখিছে মই এনেকৈ মানে লাইট এটা দি দিছোঁ আৰু লাইটৰ ভল্ডটো দি দিছোঁ এনেকৈ দুডাল বাঁহ দি দিছোঁ সেই দুডালৰ কাৰণে জেগাটো তিনেই সৰু হৈ পৰিছে আৰু যোৱাকালি মায়ে কৈছে মায়ে কোৱা মতে গাহৰিজনী ইয়াত শুই আছিলে আৰু এই জেগাডোখৰতে এই জেগাডোখৰ পোৱালিটো হেঁচা খাই আছে মাকৰ পিঠিত আৰু কি হৈছে মায়ে পোৱালি বিচাৰি পোৱা নাছিলে এঘাৰটা আছিলে বাৰটা আছিলে এঘাৰটা এঘাৰটা পাইছে মায়ে সেইকাৰণে ইয়াত মাকজনী তলত নিবিচাৰি এইফালে ফুটা আছে যিহেতু এইফালে এইবোৰত বিচাৰিছে কেনেবাকৈ এইপিনে এইপিনে এইটো অকণমান এইখন নদী অকণমান গৈছে সৰুকৈ এইটো মানে খাল হয় এইটো নদী বুলি কৈছোঁ ই এইপিনে এইবোৰত পৰিলে নেকি বুলি সেইকাৰণে প্ৰথমতে বাহিৰখনত বিচাৰি লৈছে সেইবাবে পোৱালিটো ইয়াতে তাৰপিছত মাকজনী উঠিলত দেখা পাইছে পোৱালিটো ইয়াতে হেঁচা খাই আছে মতা পোৱালি আছিলে শকত এইটো সমানৰ আছিলে এইটো সমানৰ ত' মনটো বেয়া লাগিছে আৰু কি কৰিব উপায় নাই ভাগ্যত নাথাকিলে সেইটো ভগৱানেই নিছে বুলি ধৰিব লাগিব এইটো গাঁৱত থোৱা দিন অকণমান হ'লেও ভাল হ'ল দিন এইটো গাঁৱল অলপ হ'লেও এই এইটোতকৈ ডাঙৰ কিন্তু এইটো গাঁৱলৰ হালতটো ইমান ঠিক নহয় কাৰণে এইজনীক চিমি পোৱালিজনীক থৈ দিছোঁ এইজনী ইয়াৰে পোৱালি এ দিছিলে এ পোৱালি ইয়াত থৈছোঁ আজি চাৰিমাহ বয়স হৈছে এজনী জগাৰ পৰা দেই আচলতে কি হৈছে বহু লোকে গাহৰিবিলাক কয় যে মই গাহৰি ছমাহত ডাঙৰ কৰিছোঁ হয় ছমাহত পাৰি গাহৰি ডাঙৰ কৰিব কিন্তু সৰহ মানে ফিডটো ইমান বেলেঞ্চত নিমিলি কৰিব যদি সৰহকৈ ইমান যদি ছমাহত ৰেডি কৰিবলৈ হয় গাহৰিটোৱে যথেষ্ট দানা খাই দিয়ে এটা গাহৰিয়ে নাই কম তেৰ হেজাৰমান দানা ভাল কোৱালিটি খাই দিয়ে কিন্তু হয় জগাৰ পৰা নহয় আপুনি এমাহ এৰি যদি পোৱালিটো উইনিং কৰাৰ পৰা এমাহ এৰি যদি কৰে তেতিয়া হয় ছমাহত নিশ্চয় মানে সেইটো ছমাহ বুলি ধৰে মানুহবিলাকে বহুত লোকে সেইটো ধৰে ছমাহ কিন্তু নহয় একচুৱেলি আচল কথাটো হৈছে জন্মৰ পৰা একমাহ এৰি তাৰ পাছত যোনটো পোৱালি নিয়ে মানুহে সেই দিনাৰ পৰাহে এমাহ দিনটো ধৰে মানে মানুহ সেইবাবে বহুত লোকে কি কৰে মোৰ গাহৰিটো চাৰিমাহ হৈছে এক কুইণ্টেল হৈছে পাঁচ মাহ হৈছে এক কুইণ্টেল হৈছে তেনেকুৱা নহয় আৰু হয় বহুতৰে হয় মোৰো হৈছে গাহৰি ছমাহতে এক কুইণ্টেল হৈ গৈছে কিন্তু ছমাহত পৰিবলৈ হ'লে যথেষ্টখিনি ফিট খাই দিয়ে মানে হৈ যায় ছমাহত হৈ যায় কিন্তু বহুত মানে দানাটো বহুত সৰহকৈ দিবলগীয়া হয় এতিয়া কি হৈছে এজনী পোৱালি এজনী এতিয়া বয়স চাৰিমাহ হৈছে চাৰি মাহ কমপ্লিট চাৰি মাহ হৈছে জন্মৰ পৰা দেই এই ইমানখিনি ডাঙৰ হৈছে আৰু গঁৰালবিলাক চাফা কৰাই নাই ভিডিঅ'টো আপোনালোকৰ আগত দেখাই লওঁ বুলি সেইকাৰণে গঁৰালটো চফাই কৰা নাই গঁৰালবিলাক কৰিম এতিয়া মটৰ অন কৰিম আৰু এইফালে এইও জগিব এইও বেছিদিন নাই এই আৰু এদিন বা দুদিন আছে এইবোৰ গোবৰখিনি উঠাই থৈছোঁ ঠাণ্ডে ঠাণ্ডে পানী চেই নাহানা খাহিয়েই গঁৰালবিলাক অকণমান দি দিছোঁ ত' বন্ধুসকল এতিয়া অতি সোনকালে ফাৰ্মখন চফা কৰোঁ যিহেতু কাৰেণ্টটো গুচি যালে মোৰ খুবেই প্ৰব্লেম হ'ব এতিয়া আপোনালোকক পোৱালিটো দেখাওঁ যোনটো পোৱালি মৰিছিল বুলি কৈছোঁ এইফালে এইটো পোৱালি চক এইটো মতা পোৱালি একদম এইটো হেঁচা খাই গ'ল দিছেনে এইটো দেখিছে এইটো পোৱালি ত' বন্ধুসকল দেখিছে খুবেই বেয়া লাগিছে পোৱালিটোৰ কাৰণে সৰু পোৱালি খোৱালি বেলেগ কথা ডাঙৰ পোৱালি মতা পোৱালি আছিলে আপোনালোকে সেইকাৰণে মই যিটো ভুল কৰিছোঁ বাৰে বাৰে মই কৈছোঁ যে গাহৰি গঁৰালত যদি আপুনি জগাম বুলি ভাবিছে এজনী গাহৰি তেতিয়াও গাহৰি গঁৰালিবিলাক সৰু নকৰিব মই মোৰ এই প্ৰমাণ আপুনি দেখিয়েই পাইছে আৰু মই যোৱা বছৰো মই যোৱা বছৰ নহয় মানে এই আগৰ ব্যস্তৰ আজি ছমাহ হৈ গৈছে পাঁচ মাহ হৈ গৈছে তিনিটা পোৱালি মই হেৰুৱাইছোঁ এই ডাঙৰজনীৰ ভগৰ গঁৰালবিলাক মোৰ তিনেই সৰু হৈছে মই এতিয়া যিহেতু মই বনাম বনালে মই বেছি নাৰাখোঁ যিহেতু আজিকালি ব্ৰিডিং ফাৰ বা পোৱালি মানে চাহিদাটো অকণমান ইমান পোৱালি মানে ফাৰ্মত মানে আজিকালি ইমান প্ৰফিট নোহোৱা হৈছে ফেটেনিঙত বেছি গুৰুত্ব দিছে মানুহবিলাকে আৰু হয় মই ফেটেনিঙত গুৰুত্ব দিম সেইবাবে কি হৈছে এই কিছুমান গঁৰাল মই দুটা বা তিনিটা মই ব্ৰিডিঙৰ কাৰণে ৰাখিম আৰু বাকীখিনি ফেটেইনিঙৰ কাৰণে মই ডাঙৰ ডাঙৰ গঁড়াল কৰি পেলাম তো বন্ধুসকল ইমানখিনিয়ে কথা আছিলে আজিৰ ভিডিঅ'টো যদি মোৰ খুবেই ভাল লাগিলে লাইক এটা কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব ত' বাই বাই